হ্যালো এভরিওয়ান, ৱেলকাম টু স্কৰডেমি। মই ভূপালী ডেকা। আজি মই আহিছোঁ 2 বজাত লাইভ লৈ আপোনালোকৰ ওচৰত APDCL আৰু DHSৰ ইম্পৰ্টেণ্ট কুৱেশ্যনছ আৰু ইম্পৰ্টেণ্ট টপিক প্ৰফিট এণ্ড লছ। চ' গুড আফটাৰনুন এভৰিওৱান, মষ্ট ৱেলকাম টু মাই ক্লাছ এণ্ড ৱেলকাম টু স্কৰডেমি। ভালে আছে ন সকলোৱে? সকলোৰে খবৰ কি ফাৰ্ষ্ট সেইটোৱে সুধিম। খা খবৰ ল'ব লাগিব। অ'কে, ঠিক আছে। হাই, হেল্ল', গুড আফটাৰনুন এভৰিওৱান। আজি মই ফাৰ্ষ্টত এটা বহুত ধুনীয়া, বহুত ইম্পৰ্টেণ্ট কথা এটা এনাউন্স কৰিম, ঠিক আছে? চ' আজি আমাৰ অলৰেডি বহুতে টিচাৰে ক্লাছত কৈছে চাগে, চ' আমাৰ অলৰেডি APSCৰ গুড নিউজ হয় আপোনালোকৰ কাৰণে, APSCৰ অফলাইন ক্লাছেছ অলৰেডি বেটছ আমাৰ ষ্টাৰ্ট হৈ গৈছে। গোটেই আমাৰ ছিষ্টেম চব ৰেডি আছে 1 নৱেম্বৰৰ পৰা। অ'কে, চ' 1 নৱেম্বৰৰ পৰা আমাৰ APSCৰ অফলাইন ক্লাছেছ ষ্টাৰ্ট হ'ব। চ' অফলাইন আপোনালোকে টিচাৰ্ছৰ লগত ক্লাছ কৰিব পাৰিব, ধুনীয়াকৈ স্কুলত যেনেকৈ পঢ়িছিলে বহি পেলাই ক্লাছ কৰিব পাৰিব টিচাৰ্ছৰ লগত, ডিৰেক্টলি মুখে মুখে আপোনালোকে টিচাৰ্ছৰ লগত ডাউট ক্লিয়াৰ কৰিব পাৰিব, ধুনীয়াকৈ বুজাব, হাঁহি ধেমালিৰে সৈতে পঢ়িব পাৰিব, ঠিক আছে? চ' এতিয়া আমাৰ অনলাইন অলৰেডি APSCৰ কাৰণে আমাৰ অনলাইন ক্লাছেছ চলি আছিলে, কিন্তু এতিয়া সুখবৰ যে অফলাইন ক্লাছেছ আমাৰ ষ্টাৰ্ট হৈ গৈছে আৰু ষ্টাৰ্ট নতুন বেটছ আমাৰ ষ্টাৰ্ট হ'ব ফাৰ্ষ্ট অফ নৱেম্বৰ। চ' আপোনালোকে যদি নিজে APSCৰ কাৰণে প্ৰিপাৰেশ্যন কৰিব বিচাৰিছে, তেতিয়াহ'লে স্কৰডেমিৰ লগত আপোনালোকে 1 নৱেম্বৰৰ পৰা ষ্টাৰ্ট হ'ব কোৰ্চটো আপোনালোকে ল'ব পাৰে। আৰু আপোনালোকৰ যদি কোনোবা ৰিলেটিভছ আছে বা বংশ পৰিয়ালৰ কোনোবা আছে যোনে APSCৰ কাৰণে পঢ়ি আছে আৰু ভালকৈ প্ৰিপাৰেশ্যন কৰিব বিচাৰিছে ফাৰ্ষ্ট এটেম্পটত বা ছেকেণ্ড এটেম্পটতে, যিয়ে নহওক আমাৰ বহুত ধুনীয়াকৈ ফেকাল্টি আছে, বহুত ধুনীয়া বেষ্ট ফেকাল্টি আছে নৰ্থ ইষ্টৰ স্কৰডেমিৰ লগত APSCৰ। চ' আপোনালোকে ক্লাছ কৰিব পাৰিব আমাৰ প্ৰিলিমছৰ পৰা মেইনছৰ পৰা আৰু গোটেইখিনি আমাৰ ইণ্টাৰভিউলৈকে গোটেইখিনি স্কৰডেমিয়ে প্ৰিপেৰেশ্যন কৰাব। চ' পলম নকৰি আপোনালোকে সোনকালে ছাবস্ক্ৰিপশ্যন ল'ব পাৰে APSCৰ কাৰণে। আকৌ যদি আপোনালোকৰ ওচৰে পাঁজৰে কোনোবা বা ফ্ৰেণ্ডছে প্ৰিপেৰেশ্যন কৰিব বিচাৰিছে আপোনালোকে জনাব, ঠিক আছে? হাই এভৰিওৱান, চ' সকলোৰে নাম নলওঁ নহ'লে লেট হৈ যাম। মোৰ খবৰ ভাল। নয়ন, মিলি, গুড আফটাৰনুন, ভালে আছা? তোমালোকে লাঞ্চ কৰিলা নে নাই? লাঞ্চ কৰিলা সকলোৱে? চ' ক্লাছটো ষ্টাৰ্ট কৰোঁ, ফাইন। চ' কুৱেশ্যন নম্বৰ 1, ইফ দ্য কষ্ট প্ৰাইজ অফ এন আৰ্টিকেল ইজ 80% অফ ইট চেলিং প্ৰাইজ, দ্য প্ৰফিট পাৰ্চেণ্ট ইজ। অ'কে, চ' ইংলিছত আছে কুৱেশ্যনটো, অসমীয়াত নাই, মই অসমীয়াত আজি বুজাই দিম। আজি অসমীয়াত লিখা নহ'ল তো বুজাই দিম ধুনীয়াকৈ, ঠিক আছে? দ্য কষ্ট প্ৰাইজ অফ এন আৰ্টিকেল ইজ 80% অফ ইট চেলিং প্ৰাইজ, মানে আমাৰ যিটো ক্ৰয় মূল্য, কষ্ট প্ৰাইজ মানে কি হয়, ক্ৰয় মূল্য ন? চ' অসমীয়াত মই লিখি দিছোঁ, ক্ৰয় মূল্য এটা আৰ্টিকেলৰ 80% অফ ইট চেলিং প্ৰাইজ। চ' 80% কিমান হয়, তাৰ বিক্ৰী মূল্যৰ সমান হয়, ঠিক আছে? 80%ৰ বিক্ৰী মূল্যৰ হয়। দ্য প্ৰফিট পাৰ্চেণ্টেজ, প্ৰফিট পাৰ্চেণ্টটো কি হ'ব তোমালোকে ক'ব লাগে, ফাইন? এইটো দি লওঁ ৰ'বা। অ'কে, চ' এতিয়া আল্টিমেটলি আনচাৰটো সুধিছে প্ৰফিট পাৰ্চেণ্ট, মানে লাভৰ মূল্য কিমান হ'ব, কিমান শতাংশ আমাৰ লাভ হ'ব। অ'কে, ত' লাভৰ মূল্য ওলাব লাগে। চ' ইয়াতে 4টা অপশ্যন আছে, ধুনীয়া অপশ্যন দিয়া আছে, তোমালোকে তাৰ ভিতৰত কাৰেক্ট অপশ্যনটো চুজ কৰা। ইয়'ৰ টাইম ষ্টাৰ্টছ নাও। 1 মিনিটতকৈ অলপমান বেছি টাইম দিম, বহুত বেছি নিদিওঁ, 1 মিনিট 23 ছেকেণ্ড ষ্টাৰ্ট কৰা। চ' বহুতে আনচাৰ দিছা 25%, অ'কে, ঠিকেই গৈ আছা, মানে ৰং আনচাৰ দিছা মই এতিয়া নকওঁ, কিন্তু যোনে যোনে আনচাৰ দিছা ভেৰি গুড, আৰু যোনে দিয়া নাই তোমালোকে আনচাৰ দিব ট্ৰাই কৰা। অ'কে, বেছিক অলৰেডি ক্লিয়াৰ কৰিছোঁ কিশোৰ, এইটো মোৰ পাৰ্চেণ্টেজৰ ফাৰ্ষ্ট ক্লাছ নহয়, এইটো ইউটিউবত অলৰেডি মই বহুত ক্লাছ কৰিছোঁ পাৰ্চেণ্টেজৰ, তুমি ইউটিউবত ক্লাছবোৰ চাই ফাৰ্ষ্টতে চাই ল'বা, গোটেইখিনি বেছিক ক্লাছ মোৰ কৰোৱা আছে। ডেইলি ডেইলি যদি বেছিকৈ বুজাওঁ তেতিয়াহ'লে আগবাঢ়িম কেনেকৈ, বেছিক ক্লাছ এটা দুটা ক্লাছত মই বেছিক বুজাই দিলোঁ, সেইখিনি ভিডিঅ' চাবা, ঠিক আছে? ডেইলি ডেইলি বেছিক নুবুজাই নহয়, বেছিক বুজাই থোৱা আছে অলৰেডি, তুমি চাই ল'বা, তোমাৰ ইনফৰ্মেশ্যন অলপ কমপ্লিট ইনফৰ্মেশ্যন নাই তোমাৰ তাত, অলৰেডি বেছিক বুজাইছোঁ, এতিয়া কুৱেশ্যন ছল্ভ কৰি আছোঁ। অ'কে, তোমাৰ ফাৰ্ষ্ট ক্লাছ চাগে আজি, সেইকাৰণে তুমি বেছিকখিনি গম পোৱা নাই, কিন্তু বেছিক ক্লাছটো চাই ল'বা, ফাইন? কুৱেশ্যনটো বুজাই দিলোঁ, চোৱা, এটা বস্তুৰ এটা আৰ্টিকেলৰ ক্ৰয় মূল্য 80% হ'ব তাৰ বিক্ৰী মূল্যৰ, তোমালোকে প্ৰফিট আৰু লাভৰ শতাংশটো ওলাব লাগে। অ'কে, বহুতে আনচাৰ দিছা, ভেৰি গুড, আৰু যিসকলে আনচাৰ দিব পৰা নাই বা কৰি আছা এতিয়াও টাইম আছে, আনচাৰটো ফটাফট দিয়া। মোৰ ভাল, পল্লৱ তোমাৰ কি খবৰ,
আগতে কনসেপ্ট দি দিছো মাসুম পারভেজ তোমালকে মাজতে আহা ক্লাসবোৰ ফার্স্টৰ পৰা নছো আৰু তোমালকে কমেন্ট কৰি থাকা কনসেপ্ট দিও কনসেপ্ট ক্লাস হৈ গৈছে এটো ফার্স্ট ক্লাস নহয় এটো প্রফিট এন্ড লসৰ এটো থার্ড নে ফোর্থ ক্লাস হয় আগতে কনসেপ্ট কৰোৱা হৈছে কনসেপ্ট ক্লাসটো চাই লবা ওকে অঁ ইয়েছ এডিয়াৰী ক্লাছ কৰোঁতে বেচিক ক্লাছ কৰাইছিলোঁ আৰু সেইটো অলৰেডি ইউটিউবত ছেভ আছে চাই ল'বা ডেইলি ডেইলিটো আৰু বেচিক বুজাই নাথাকোঁ ইউটিউবত ছেভ থকা ক্লাছবোৰ চাই ল'বা এতিয়া চোৱা কাৰেক্ট আনচাৰটো ফাৰ্ষ্টতে মই কৈ দিছোঁ কাৰেক্ট আনচাৰ ইজ 25% এবছলুটলি কাৰেক্ট যিসকলে কাৰেক্ট আনচাৰ দিছা ভেৰি গুড তাৰমানে তোমালোকে বেচিক ক্লাছ অলৰেডি চাইছা কনচেপ্টৰ ক্লাছ চাইছা আৰু ধুনীয়াকৈ প্ৰেক্টিছ কৰি আছা ৱেল ডান এতিয়া চোৱা কি কৈছে দ্য কষ্ট প্ৰাইজ অফ এন আৰ্টিকেল ইজ 80% অফ ইজ চেলিং প্ৰাইজ ঠিক আছে এতিয়া আমি 80% মানে কি আমি মই অলৰেডি বেচিক ক্লাছত শিকাইছোঁ মই পাৰ্চেণ্টেজৰ ক্লাছত শিকাইছোঁ যে পাৰ্চেণ্টেজ যদি থাকে তাৰপিছত আমি সেইটো ফ্ৰেকশ্যনলৈকে কনভাৰ্ট কৰোঁ ঠিক আছে পাৰ্চেণ্টেজৰ ক্লাছ অলৰেডি শিকাই থোৱা আছে সেইকাৰণে পাৰ্চেণ্টেজৰ পিছত মই প্ৰফিট এণ্ড লছ শিকাওঁ যাতে পাৰ্চেণ্টেজৰ ট্ৰিকটো আমি ইয়াতেও ব্যৱহাৰ কৰিব পাৰোঁ কাৰণ প্ৰফিট এণ্ড লছৰ অংকটো পাৰ্চেণ্টেজ থাকে চ' 80% মানে কিমান হয় ফাৰ্ষ্ট ওলাই লোৱা 80% মানে মই অলৰেডি জানো 4/5 হয় কাৰণ অলৰেডি আমি কৰি মোৰ মনত থাকি গৈছে তোমালোকৰে যোনে মোৰ ক্লাছ ৰেগুলাৰ কৰা অলৰেডি মনত আছে কিন্তু যিসকলৰ মনত নাই মই দেখুৱাই দিছোঁ কেনেকৈ কৰিলোঁ 80% মানে তলত 100 আহিব আউট অফ 100 আহে চ' 2 4 8 2 5 10 চ' 4/5 চা তাৰমানে 80% মানে কিমান হ'ল 4/5 আৰু এইটো কি হ'ব আমাৰ জানা তলত যিটো নম্বৰ থাকে সদায় সেইটো আমাৰ সদায় কষ্ট প্ৰাইজ হয় কষ্ট প্ৰাইজ মানে ক্ৰয় মূল্য এইটো সদায় আমাৰ চি পি হয় আৰু ওপৰৰটো আমাৰ এছ পি হয় আমি লিখোঁ এছ পি বাই চি পি ঠিক আছে চৰি ছেকেণ্ড আমি চি পি বাই এছ পি বুলি লিখোঁ ন উল্টা লিখিছিলোঁ মই চি পি বাই এছ পি বুলি লিখোঁ ঠিক আছে আমাৰ 4/ফ্ৰেকশ্যন আমাৰ 4/5 আহিলে আৰু সেইটো চি পি বাই এছ পি কাৰণ কি কৈছে আৰ্টিকেলটো ক্ৰয় মূল্য 80% হ'ব তাৰ বিক্ৰী মূল্যৰ তো চি পি বাই এছ পি তো চি পি মানে আমাৰ হৈছে ক্ৰয় মূল্য এছ পি মানে আমাৰ হৈছে বিক্ৰী মূল্য তো ক্ৰয় মূল্য কিমান 4 আৰু বিক্ৰী মূল্য কিমান 5 তাৰমানে 4 টকাত কিনি সামগ্ৰী এটা আমি 5 টকাত বিক্ৰী কৰিলোঁ হয়নে আমি যদি চকলেট এটা 4 টকাত কিনি 5 টকাত বিক্ৰী কৰোঁ আমাৰ 1 টকা কি হ'ল লাভ হ'ল চ' আমাৰ লাভ কিমান হ'ল 1 আমাৰটো কি 1 কি হ'ল আমাৰ 1 প্ৰফিট হ'ল লাভ হ'ল আৰু এতিয়া তোমালোকক কৈছে প্ৰফিটৰ পাৰ্চেণ্ট ওলোৱা আৰু মই ফৰ্মুলা অলৰেডি শিকাই থোৱা আছে তোমালোকক এটা মই ক্লাছ আগতে দিছোঁ এটা 3টামান ক্লাছ দিছোঁ আগতে প্ৰফিট এণ্ড লছৰ তো তাত আমাৰ ফৰ্মুলা কৰোৱা আছে ফৰ্মুলাটো আছিলে প্ৰফিট পাৰ্চেণ্টৰ ফৰ্মুলা আমি কেনেকৈ ওলাওঁ প্ৰফিট ডিভাইডেড বাই চি পি মানে কষ্ট প্ৰাইজ আমি যেতিয়া প্ৰফিট এণ্ড লছৰ অংক কৰোঁ সদায় আমি বেজ হিচাপে লওঁ কষ্ট প্ৰাইজটো ক্ৰয় মূল্যটো কাৰণ চোৱা আমি যদি এটা বস্তুৰ কিমান টকাত কিনিছোঁ সেইটোৱে নাজানো তেতিয়াহ'লে আমি লাভ লোকচান কেনেকৈ উলিয়াম তো আল্টিমেটলি আমাৰ নলেজটো কিহত থাকিব লাগিব যিকোনো এটা বেপাৰ কৰিব হ'লে আমি বিক্ৰী ক্ৰয় মূল্যটো মানে কিনা দামটোতো জানিব লাগিব ন চ' কিনা দামটো যদি আমি জানো চ' আমি গোটেই কেলকুলেশ্যনটো কৰিব পাৰিম চ' তাৰমানে বেছটো কি হয় আমাৰ বেছটো হ'ল আমাৰ ক্ৰয় মূল্য চি পি চ' সদায় আমাৰ তলত চি পিটো লিখিবা যেতিয়া আমি প্ৰফিট পাৰ্চেণ্ট ওলাওঁ মনত ৰাখিবা এইটো প্ৰফিট ডিভাইডেড বাই চি পি ইনটু 100 আৰু যদি লছ পাৰ্চেণ্ট ওলাওঁ লছ ডিভাইডেড বাই চি পি ইনটু 100 যিয়ে নাথাকক কিয় প্ৰফিট ওলাওঁ বা লছ ওলাওঁ চ' ওপৰত যদি প্ৰফিট পাৰ্চেণ্ট ওলাব লাগে প্ৰফিটটো ওপৰত থাকিব লছ পাৰ্চেণ্ট ওলাব লাগিলে ওপৰত লছটো থাকিব কিন্তু তলত সদায় কষ্ট প্ৰাইজে থাকিব অ'কে ইনটু 100 এতিয়া প্ৰফিট কিমান হ'ল 1 টকা চি পি কিমান আছে আমাৰ চি পি কিমান 4 হয় চ' 4 ইনটু 100 এতিয়া কাটাকাটি কৰিলে কিমান পাম 25 তাৰমানে 25% অ'কে চ' 25% আমাৰ হ'ব প্ৰফিট পাৰ্চেণ্ট ক্লিয়াৰ ভালকৈ বুজিছানে নাই চোৱা মোক কমেণ্ট কৰা অ'কে চ' এইটো কুৱেশ্যন চবেই পাৰিছা মুভিং টু দ্য নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ 2 দিয়েৰ ইজ এ প্ৰফিট অন দ্য কষ্ট প্ৰাইজ অফ এন আৰ্টিকল 20% দ্য পাৰ্চেণ্টেজ অফ প্ৰফিট কেলকুলেটেড অন ইট চেলিং প্ৰাইজ উইল বি আজি মই ভেৰি চৰি বুলি কৈছোঁ তোমালোকক অকণমান মাফ কৰি দিবা আজি মই অসমীয়াত কুৱেশ্যনটো
লিখি নানিলোঁ, তাৰ কাৰণে ৰিয়েলি সৰি, কিন্তু মই অসমীয়াত বুজাই দিম, মোৰ দায়িত্বটো মই পালন কৰিবই লাগিব, যিহেতু কিছুমানে অসমীয়াটো বেছি ভালকৈ বুজি পোৱা, মই অসমীয়াত কুৱেশ্যনছটো বুজাই দিম, ঠিক আছে। দেয়াৰ ইজ এ প্ৰফিট অন দ্য কষ্ট প্ৰাইজ অফ এন আৰ্টিকেল ইজ 20%, ঠিক আছে। চ' আৰ্টিকেল এটাত কষ্ট প্ৰাইজ আমাৰ কিমান, প্ৰফিট কিমান হৈছে, কষ্ট প্ৰাইজৰ ওপৰত আমাৰ 20% আমাৰ প্ৰফিট হৈছে। দ্য পাৰ্চেণ্টেজ অফ প্ৰফিট কেলকুলেটেড অন ইট চেলিং প্ৰাইজ উইল বি, কিন্তু আমাক কি কৈছে লাষ্টত কুৱেশ্যনটো চোৱা, আমি আমি প্ৰফিটটো কেলকুলেট কৰিব লাগিব, বাট অন ইট চেলিং প্ৰাইজ, মানে মই অলৰেডি তোমালোকক ক'লোঁ যে আমি সদায় বেছটো কষ্ট প্ৰাইজ বুলি ধৰোঁ, ক্ৰয় মূল্যটো বেছ বুলি ধৰোঁ, কিন্তু ইয়াতে কুৱেশ্যনটোত মেনশ্যনেই কৰি দিছে আমি প্ৰফিটটো ওলাব লাগিব, কিন্তু আমি বেছটো চেলিং প্ৰাইজ ল'ব লাগিব, মানে চেলিং প্ৰাইজৰ হিচাপতহে আমি প্ৰফিটটো ওলাব লাগিব। তো ইয়াতে কুৱেশ্যনটোতে লিখি দিছে চেলিং প্ৰাইজৰ ওপৰত আমি প্ৰফিট ওলাব লাগিব, গতিকে তলত ইয়াতে চেলিং প্ৰাইজ হ'ব। ইজ ইট ক্লিয়াৰ গাইজ এভৰিওৱান, বুজিছা? চ' ইয়াতে আমাক কুৱেশ্যনটোত যে লিখি দিছে চেলিং প্ৰাইজৰ ওপৰত প্ৰফিট ওলাব লাগিব, সেইকাৰণে আমাৰ বেছটো ইয়াতে চেলিং প্ৰাইজ হ'ব, কাৰণ কুৱেশ্যনত মেনশ্যন কৰি দিছে। আৰু গেটিং ইট, এইখিনি বুজিছা? চ' এতিয়া মই অপশ্যন দি আছোঁ, চৰি টাইমাৰ দি আছোঁ, এক মিনিট টাইম দিছোঁ, কৰা। ইয়'ৰ টাইম ষ্টাৰ্টছ নাও। অঁ দেৱ ভৱেশ, মোৰ আমাৰ ক্লাছত PPT অসমীয়াত থাকেই, আজি মোৰ অলপমান প্ৰব্লেমৰ কাৰণে অসমীয়াত PPTটো বনোৱা নহ'ল, তাৰ কাৰণে চৰি, কিন্তু মই অসমীয়াত ইমান ধুনীয়াকৈ ট্ৰান্সলেট কৰি দিম যে তোমালোকে অসমীয়াত যে PPT নাই সেইটো ফিল নকৰিবা, ঠিক আছে? যে ধুনীয়াকৈ ট্ৰান্সলেট কৰি দিম, টেনশ্যন নল'বা। এই ক্লাছটো আমিনে সুধিছে, এইটো ক্লাছ আমাৰ APDCLৰ পৰীক্ষা আহি আছে আৰু DHSৰ পৰীক্ষা আহি আছে, তো তাৰ কাৰণে APDCL আৰু DHSৰ কাৰণে আমাৰ এইটো ক্লাছ আজি চলি আছে, ঠিক আছে? এই টপিকটো বহুত দিগদাৰ পোৱা কংকনা, সেইকাৰণে মই লৈ আহিছোঁ এই টপিকটো। যদি পাৰ্চেণ্টেজৰ ক্লাছটো আগতে মোৰ কৰা আছে, পাৰ্চেণ্টেজৰ ক্লাছটো চাই ল'বা, তাৰপিছত প্ৰফিট এণ্ড লছৰ ক্লাছটো ফাৰ্ষ্টৰ পৰা চাবা ইউটিউবত, আৰু যদি বেছি ভালকৈ প্ৰিপেৰেশ্যন কৰিব বিচাৰিছা বা মেথছত যদি দিগদাৰ পোৱা, তোমালোকে ছাবস্ক্ৰিপশ্যন লৈ ল'বা, ছাবস্ক্ৰিপশ্যন লৈ এক্সামৰ কাৰণে ভালকৈ প্ৰিপেৰেশ্যন কৰিবা, কাৰণ ছাবস্ক্ৰিপশ্যনত আমি গোটেইখিনি বস্তু কৰাওঁ, কুৱেশ্যন পেপাৰ ডিছকাশ্যন হয়, মক টেষ্ট হয়, কনচেপ্ট নোট থাকে, আমাৰ তোমালোকৰ টপিক ৱাইজ মক টেষ্ট হ'ব, চ' গোটেই ফুল ছিলেবাছটো কভাৰ কৰোঁ আমি, সেইকাৰণে তোমালোকে ভালকৈ প্ৰিপেৰেশ্যন কৰিব বিচাৰিছে, আমাৰ ছাবস্ক্ৰিপশ্যনটো লৈ ল'বা, ADRE কাৰণে কি DHSৰ কাৰণে লোৱা নে APDCLৰ কাৰণে লোৱা লৈ ল'বা, আৰু তোমালোকৰ ফ্ৰেণ্ডছক আৰু ৰিলেটিভছক শ্বেয়াৰ কৰিবা যে আমাৰ APSCৰ অফলাইন ক্লাছেছ ষ্টাৰ্ট হৈ গৈছে, যোনে মুখামুখিকৈ টিচাৰৰ লগত পঢ়িব বিচাৰিছে, নৰ্থ ইষ্টৰ বেষ্ট এডুকেটৰৰ লগত, চ' তোমালোকে APSCৰ ক্লছটো লৈ ল'বা, 1 নৱেম্বৰৰ পৰা ষ্টাৰ্ট হ'ব অফলাইন বেটছেছ, আৰু অনলাইন অলৰেডি চলি আছে, অ'কে, অনলাইনো ছাবস্ক্ৰিপশ্যন ল'ব পাৰিবা। চ' বহুতে আনচাৰ দিছা বি বুলি, এইবাৰ বহুত কম মানুহে আনচাৰ দিছে, গোটেইখিনিয়ে আনচাৰ দিব পৰা নাই। অঁ প্ৰবাল, SSCৰ ক্লাছ ষ্টাৰ্ট হ'ব, মেথছটো ময়ে পঢ়াম, SSCত ক্লাছটো ষ্টাৰ্ট হ'ব, ঠিক আছে? ত' বহুত কম মানুহে আনচাৰ দিছা যে এইবাৰ কিয় আনচাৰটো পাৰা নাই নেকি, এবাৰ কুৱেশ্যনটো বহুত কম মানুহে আনচাৰ দিছা, হয়নে? চোৱা এতিয়া কি কৈছে, দেয়াৰ ইজ এ প্ৰফিট অন দ্য কষ্ট প্ৰাইজ, আগতে মই আনচাৰটো দেখাই দিওঁ, ইয়াৰে আনচাৰটো হ'ব 16 2/3%, চ' কাৰেক্ট আনচাৰ ইজ 16 2/3%, এইবাৰ কুৱেশ্যনটো একেই হয়, তোমালোকক চোৱা, এতিয়া ইয়াতে কি দিছে 20% প্ৰফিটত দিছে, আমি যদি CPটো 100 বুলি ধৰোঁ, প্ৰফিট দিয়া আছে 20, ত' আমাৰ SP কিমান হ'ব, 100 টকাত যদি 20% আমাৰ প্ৰফিট হয় তেতিয়াহ'লে SP কিমান হ'ব, 120, প্ৰফিটটো আমি সদায় যোগ কৰোঁ, 100ৰ লগত 20টো যোগ কৰিম আৰু আমি পাম 120, হয়নে? আমি যদি প্ৰফিট দিয়া থাকে যোগ কৰোঁ, আৰু যদি আমাক লছ দিয়া থাকে আমি মাইনাছ কৰোঁ, চ' আমাৰ SP কিমান হ'ব, 120। এতিয়া তোমালোকে কি কৰিব লাগে, প্ৰফিট ওলাব লাগে অন দ্য বেচ চেলিং প্ৰাইজ, মানে বিক্ৰী মূল্যৰ ওপৰত ডিপেণ্ড কৰি আমি প্ৰফিটটো ওলাব লাগে, তো প্ৰফিট পাৰ্চেণ্ট ওলাই ল'বা, প্ৰফিট আমাৰ কিমান হ'ল, কিমান প্ৰফিট হ'ল আমাৰ, মানে আমাৰ 100 টকাত যদি আমাৰ 20 টকা প্ৰফিট হয় তেতিয়াহ'লে 120 আমাৰ চেলিং প্ৰাইজ হ'ব, এইটো বুজিছা? মোবাইলটো ক'ত গ'ল, আচ্ছা তোমালোকে কমেণ্ট কৰিবা দেই কোনটো বুজিছা কোনটো বুজা নাই, কংকনাই আনচাৰ দিছে 16 2/3% হ'ব লাগে, ভেৰি গুড, ইয়েছ, অ'কে। এতিয়া চোৱা আমাৰ প্ৰফিট কিমান আছে, 20 আছে, চ' ওপৰত আমি কিমান কি লিখোঁ, সদায় প্ৰফিটটো লিখোঁ ডিভাইডেড বাই
ইয়াতে আমাক আমি এনে ক্রয় মূল্যটো বেস হিসাবে লও কিন্তু আমাক কোয়েশ্চনত ইয়াতে মেনশন করে দিছে যে সেলিং প্রাইসটো হে আমি বেস লব লাগিব সো 120 মানে সেলিং প্রাইজৰ বিক্ৰী মূল্যৰ ওপৰ ডিপেন্ড কৰি আমি ইয়াতে প্ৰফিটটো লব লাগে হেতু কাৰণে তলত 120 ইনটু 100 2 5 গুণ 10 2 6 গুণ 12 2 3 গুণ 6 2 1 গুণ 2 0 সো 10 5 গুণ 50 ডিভাইডেড বাই 3 3 1 গুণ 3 তিন ছয় গুণ ওঠৰ ঊনৈছ বিছ টু থাকিল ওপৰত বাকী টু হ'ব আৰু ডিভাইডেড বাই তলত থ্ৰী আছে থ্ৰী হ'ব তো 16 2/3% বুজিছা চ' কাৰেক্ট আনচাৰ 16 2/3% কুৱেশ্যনটো ইমান ইজি কিন্তু লেংগুৱেজটো চাই বহুতেই টান পাব পাৰা প্ৰফিট এণ্ড লছৰ অংক এনেই কিছুমানৰ এটা নাৰ্ভাছনেছ থাকে যে প্ৰফিট এণ্ড লছ পাৰ্চেণ্টেজ ইমান টান কিন্তু ফাৰ্ষ্ট টাইমৰ কাৰণে নৰ্থ ইষ্টত তোমালোকক এনেকুৱা ক্লাছ পাই আছা অসমীয়াত অসমীয়া মিডিয়ামত যে তোমালোকৰ পাৰ্চেণ্টেজ আৰু প্ৰফিট এণ্ড লছ হওক চিম্পল ইণ্টাৰেষ্ট কম্পাউণ্ড ইণ্টাৰেষ্ট হওক আমি ইমান ধুনীয়াকৈ ইজি কৰি দিছোঁ যে তোমালোকে এইটো ভয়টোৱে নোহোৱা হৈ গৈছে যোনে মোৰ ৰেগুলাৰ ক্লাছ চাইছা পাৰ্চেণ্টেজ আৰু প্ৰফিট এণ্ড লছৰ বা আমাৰ টাইম এণ্ড ৱৰ্কৰ ক্লাছ লৈছোঁ মই টাইম ডিষ্টেঞ্চ এণ্ড ট্ৰেইনৰ ক্লাছ কৰাইছোঁ আমাৰ আৰু বোট এণ্ড ষ্ট্ৰীমৰ ক্লাছ কৰাইছোঁ যোনে মোৰ ক্লাছ চাইছা তোমালোকে নিশ্চয় জানিবা যে ইমান ইজিকৈ বুজাইছোঁ ট্ৰিক ইউজ কৰি চ' ইমান ইজিকৈ তোমালোকক আৰু কোনো নুবুজায় অসমীয়া ভাষাত ঠিক আছে চ' আৰু আমাৰ নৰ্থ ইষ্টত অসমীয়াত হওক বা য'তেই হওক নৰ্থ ইষ্টত ইমান ধুনীয়া এপ নাই যোনে তোমালোকক অল ছাবজেক্ট ইমান ধুনীয়াকৈ বুজাব চ' পলম নকৰি তোমালোকে ছাবস্ক্ৰিপশ্যন ল'ব পাৰা যদি ভালকৈ প্ৰিপেৰেশ্যন কৰিব বিচাৰিছা অ'কে চ' কুৱেশ্যন নম্বৰ 3. The cost price of 36 book is equal to the selling price of 30 books. The gain percentage is. তাৰ মানে এখন কিতাপৰ ক্ৰয় এখন 36 খন কিতাপৰ ক্ৰয় মূল্য 30 খন কিতাপৰ বিক্ৰী মূল্যৰ সমান ইকুৱেল বুলি দিছে ন ইকুৱেল বুলি দিছে মানে 36 খন কিতাপৰ ক্ৰয় মূল্য যিমান হ'ব 30 খন কিতাপৰ বিক্ৰী মূল্য সিমান হ'ব দ্য গেইন পাৰ্চেণ্ট তাৰ মানে কি লাভ হ'ল আল্টিমেটলি তোমালোকে টানকৈ নাভাবিবা চোৱা 36খন কিতাপৰ যদি আমি কিনা মূল্য আৰু 30খন কিতাপৰ বিক্ৰী মূল্য যদি সমান হয় তাৰমানে কিনা মূল্যতকৈ আমাৰ কি হ'ল লাভ হ'ল হয়নে চ' লাভৰ পাৰ্চেণ্টটো ওলাব দিছে তোমালোকে সেইটো ইয়াতে কৈয়ে দিছে লাভ বুলি গেইন বুলি কৈয়ে দিছে তো লাভ নে লছ চাবই নালাগে খালি ওলাব লাগে আমি জানোৱে যে ইয়াতে লাভ হৈ আছে কৰা এক মিনিট টাইম দিছোঁ টাইম অলপ বেছি লাগিলে মোক কমেণ্টত জনাবা যে মেম এক মিনিটতকৈ বেছি টাইম লাগে আমাৰ টাইম কম হৈছে আৰু যদি এক মিনিট ঠিকে আছে তেতিয়াহ'লে ভেৰি গুড 20% আনচাৰ দিছা বহুতে আচ্ছা লেট চেক কোনটো কাৰেক্ট হ'ব বেমাৰ হৈ আছে নে হা প্লিজ টেক কেয়াৰ এইকেইটা দিন গৰম ঠাণ্ডাৰ মাজত ন কেতিয়াবা গৰম পৰে কেতিয়াবা ঠাণ্ডা পৰে সেইকাৰণে গাটো বেয়া হৈ আছে অলপমান নিজৰ যত্ন ল'বা নহ'লে বেমাৰত পৰিলে আকৌ পঢ়া শুনাবোৰ নহয় ন গুড আফটাৰনুন অৰ্জুন অঁ কলেজৰ ক্লাছ ষ্টাৰ্ট হ'ল একো নহয় ইউটিউবৰ ক্লাছবোৰ তুমি পিছত চাই ল'বা ছেভ হৈয়ে থাকিব আৰু যদি তুমি এপত ছাবস্ক্ৰিপশ্যন লৈছা এপৰ ক্লাছবিলাকো আমাৰ ছেভ হৈ থাকে লাইভ ক্লাছেছবোৰ পিছত চাব পাৰিবা একো টেনশ্যন নাই আমি ইমান ধুনীয়াকৈ ক্লাছ বনাইছোঁ যে তোমালোকে মিছ কৰিলেও চাব পাৰিবা পিছত টুৱেণ্টি পাৰ্চেণ্ট বহুতে আনচাৰ দিছা ভেৰি গুড আনচাৰ আহি আছে আৰু আমাৰ টাইম আপ চোৱা এতিয়া কি কৈছে 37খন কিতাপৰ ক্ৰয় মূল্য আনচাৰটো আগতে চাই ল'বা নেকি কাৰ কোন শুদ্ধ হৈছেনে কাৰ ভুল হৈছে মনটো কুটকুটাই আছে ন চ' কাৰেক্ট আনচাৰ ইজ 20% ভেৰি গুড বহুতেই কাৰেক্ট আনচাৰ দিছা বেছিভাগেই কাৰেক্ট আনচাৰ দিছা এটা দুটা ভুল হৈছে কাৰোবাৰ একো প্ৰব্লেম নাই আমি এতিয়া বুজাই দিম অ'কে ভেৰি গুড চোৱা দ্য কষ্ট প্ৰাইজ অফ 36 বুক 36 বুকৰ কষ্ট প্ৰাইজ ক্ৰয় মূল্য 30খন কিতাপৰ বিক্ৰী মূল্যৰ সমান 30খন কিতাপৰ চেলিং প্ৰাইজৰ সমান হয় ঠিক আছে এতিয়া এনেকৈ যদি আমাৰ দিয়া থাকে আমি এতিয়া যদি চি পি বা এছ পি ওলাব লাগে আমি কেনেকৈ গম পাম কোনটো বা চি পি হয় কোনটো বা এছ পি হয় সেইটোৰ মই ট্ৰিক আগতে তোমালোকক অলৰেডি শিকাই থৈছোঁ প্ৰফিট এণ্ড লছৰ ক্লাছত কষ্ট প্ৰাইজ কোনটো হ'ব জানা যোনটো লগত থাকে সেইটো নহয় যোনটো অপজিটত থাকে সেইটো কষ্ট প্ৰাইজ হ'ব আৰু চেলিং প্ৰাইজ হ'ব যোনটো ইকুৱেলৰ এই ছাইডে থাকে ঠিক আছে চ' আমাৰ কষ্ট প্ৰাইজ কিমান হ'ল 30 আৰু চেলিং প্ৰাইজ কিমান হ'ল 36 ত' যোনটো লগত থাকে সেইটো নহয় যোনটো অপজিটত থাকে সেইটো হ'ব তো বহুতে এইটোত কনফিউজ কৰা যে এনেকৈতো কুৱেশ্যনটো লিখি দিলোঁ কিন্তু এতিয়া চেলিং প্ৰাইজ 36 হ'ব নে 30য়ে হ'ব চ' অপজিটত থকা ভেলিউটো সদায় চি পিৰ ভেলু 30 হ'ব এছ পিৰ ভেলু 36 হ'ব এইটো বহুত ইম্পৰ্টেণ্ট বস্তু হয় ইম্পৰ্টেণ্ট কথা হয় এইটো মনত ৰাখিবা নহ'লে গোটেই অংকটো খেলিমেলি হৈ যাব ভুল হ'ব অ'কে এতিয়া চোৱা 30 টকাত কিনি যদি মই 36 ৰুপিজত বেচিছোঁ এটা ফ্ৰেণ্ডক মই উল্লু বনালোঁ ঠিক আছে মই 30 টকাত কিনিছোঁ কিন্তু মই ক'লোঁ কি নহয় মই 36 ৰুপিজত কিনিছোঁ তো 36ত মই বিক্ৰী কৰিলোঁ তো মই লাভ খালোঁ 6 টকা মোৰ লাভ হৈ গ'ল হয়নে তো প্ৰফিট কিমান আছে প্ৰফিট ইয়াতে হ'ল 6
ছয় টকা আমাৰ প্ৰফিট হ'ল ইয়াতে, হয়নে? এতিয়া প্ৰফিটৰ পাৰ্চেণ্টটো ওলাব দিছে, প্ৰফিট পাৰ্চেণ্টটো ওলাব দিছে, প্ৰফিট কিমান আছে ছিক্স, ফৰ্মুলাটো জানাই অলৰেডি মই ক্লাছত দি দিছোঁ, যোনে আগৰ ক্লাছ চোৱা নাই চাই ল'বা, তথাপিও মই ফৰ্মুলাটো দি দিওঁ, প্ৰফিট পাৰ্চেণ্ট ইজ ইকুৱেল টু প্ৰফিট ডিভাইডেড বাই চি পি ইনটু হাণ্ড্ৰেড। সদায় সদায় এইবোৰ দিলে একচুৱেলি টাইম ৱেষ্ট হয়, অলৰেডি আগতে বুজাইছোঁ তথাপিও দিছোঁ। লছ পাৰ্চেণ্ট যদি ওলাব লাগে, লছ ডিভাইডেড বাই চি পি ইনটু হাণ্ড্ৰেড, এইকেইটা ফৰ্মুলা হয়, নোট ডাউন কৰি ল'বা, নহ'লে স্ক্ৰীনশ্বট লৈ লোৱা, পিছত লিখি ল'বা। এতিয়া ডিভাইডেড বাই চি পি, চি পি কিমান আছে ইয়াতে, থাৰ্টি আছে, চ' চি পি থাৰ্টি ইনটু হাণ্ড্ৰেড, কাৰণ পাৰ্চেণ্টেজ ওলাব লাগে, পাৰ্চেণ্টেজ আহিলে হাণ্ড্ৰেড আহি যাব ন, জিৰ' জিৰ' কাটি গ'ল, তিনি দুগুণ ছয় আৰু বিছ দুগুণ কিমান, টুৱেণ্টি, টেন টু জা টুৱেণ্টি পাৰ্চেণ্ট, চ' আমাৰ লাভ কিমান হ'ল, টুৱেণ্টি পাৰ্চেণ্ট লাভ হ'ল, বুজিছা? ধুনীয়াকৈ বুজিছা? অ'কে, ক্লিয়াৰ? নেক্সট, প্ৰিয়াংকা এইটিন পাৰ্চেণ্ট নহয়, টুৱেণ্টি পাৰ্চেণ্ট আনচাৰ হ'ব। অ'কে, প্ৰিয়াংকা অলপ চাই ল'বা, এতিয়া চাগে বুজিছা, মই বুজাই দিছোঁ। হাই জুপিতা, কি খবৰ, ফাৰ্ষ্ট টাইম নেকি তুমি মোৰ ক্লাছত? নেক্সট, ইফ দ্য কষ্ট প্ৰাইজ অফ টেন, ছেইম টু ছেইম কুৱেশ্যনটো, এইটো তোমালোকে নিজেই পাৰিবা, মই জানো, মোৰ পূৰা বিশ্বাস আছে তোমালোকৰ ওপৰত। দ্য কষ্ট প্ৰাইজ অফ টেন আৰ্টিকেল ইজ ইকুৱেল টু দ্য চেলিং প্ৰাইজ অফ নাইন আৰ্টিকেল, চ' আমাক কি কয় যে দহটা সামগ্ৰীৰ বিক্ৰী কিনা দাম যিমান হ'ব, নটা সামগ্ৰীৰ বিক্ৰী দাম সিমান হ'ব। এতিয়া লছ হ'বনে লোকচান হ'ব ওলাব লাগে, এইটো তোমালোকে নিজে পাৰিবা, এক মিনিট টাইম দিছোঁ, কৰা কৰা। অ'কে, আচ্ছা ৰমেন, ক্লাছ কিয় বুজি নাপাম, বুজিটো পাবা, হে ভেৰি টেলেণ্টেড পিপল, ইউ পিপল আৰ, অ'কে, চ' প্লিজ ডু ইট প্ৰপাৰলি। গেমিং বিকলো, ফাৰ্ষ্ট টাইম নেকি, কি খবৰ, আনচাৰ চি দিছা, ভৱেশে চি দিছে, বিজয় চি দিছে, আৰু ইয়ুগজয়, ইয়ুগজয় তুমি নতুন নেকি মোৰ ক্লাছত, আজি ফাৰ্ষ্ট টাইম দেখিছোঁ তোমাক। হিমাংশুৱে ইলেভেন পইণ্ট ওৱান ওৱান, হিমাংশু ফ্ৰেকশ্যনত আছে আনচাৰবোৰ, ফ্ৰেকশ্যনত দিয়া, ইলেভেন পইণ্ট ওৱান ওৱান মানে কিমান হয়, ইলেভেন ইনটু, কৈ নিদিওঁ আনচাৰটো বাৰু এতিয়া। আচ্ছা, আৰু বহুতেই চি দিছা, চি দিছা, চি দিছা, অ'কে, অঁ ইয়াতে দুটা আনচাৰ একে একে আছে নেকি, এ আৰু চি, ইলেভেন ইনটু ওৱান বাই নাইন আৰু ইলেভেন ইনটু ওৱান বাই নাইন আছে ন, একে একে আনচাৰ হৈ আছে ইয়াতে, চ' ইলেভেন ইনটু ওৱান বাই নাইন, অঁ টাইম হৈয়ে গ'ল বাৰু, কথা নাই, মই এইটো চেঞ্জ কৰি দিওঁ অপশ্যনটো, এটা ইলেভেন ইনটু ওৱান বাই নাইন আছে আৰু এইটো হ'ব নাইন ইনটু ওৱান বাই ইলেভেন, ঠিক আছে, নাইন ইনটু ওৱান বাই ইলেভেন পাৰ্চেণ্ট, ত' মই চেঞ্জ কৰি দিছোঁ ভেলুটো, দুটা একে একে অপশ্যন আছে। অ'কে, অলৰেডি টাইম আপ হৈ গ'ল বাৰু, সেইকাৰণে তোমালোকে চি দিছা, চি দিলেও কাৰেক্ট আছিলে, এ দিলেও, এতিয়া এতিয়া কোনটো আনচাৰ, চি নে এ, এতিয়া কোনটো আনচাৰ, চি নে এ, এতিয়া আনচাৰ দিয়া, চি নে এ, এতিয়া লগালগ এ দিছে, ভেৰি গুড, য়েছ, ভেৰি গুড, অঁ বেদুৰ্য, বেদুৰ্য ন তোমাৰ নাম, বেদুৰ্য বৰা, বেদুৰ্য বৰা, ক'ৰ পৰা কৈছা, ফাৰ্ষ্ট ক্লাছ, মষ্ট ৱেলকাম বেদুৰ্য, ক্লাছটো কৰি কেনেকুৱা লাগিছে ক'বা, এতিয়া এ দিছা অপশ্যন, অ'কে গুড, চাই লওঁ হা, কাৰেক্ট আনচাৰ ইজ এ ওৱান, মানে একচুৱেলি চিৰ আনচাৰটো নাইন ইনটু ওৱান বাই ইলেভেনে হ'ব লাগে, চ' কাৰেক্ট আনচাৰ ইজ ওৱান ইলেভেন ইনটু ওৱান বাই নাইন পাৰ্চেণ্ট, ত' কৰি দিওঁ, ছেইম টু ছেইম কুৱেশ্যন আছিলে, চ' কষ্ট প্ৰাইজ অফ টেন আৰ্টিকেল ইজ ইকুৱেল টু ছেলিং প্ৰাইজ অফ নাইন আৰ্টিকেল, ত' কষ্ট প্ৰাইজ ডিভাইডেড বাই ছেলিং প্ৰাইজ কিমান হ'ব, কষ্ট প্ৰাইজ আমাৰ হ'ব নাইন আৰু ছেলিং প্ৰাইজ আমাৰ হ'ব টেন, চ' কষ্ট প্ৰাইজ নাইন, ছেলিং প্ৰাইজ টেন, ত' কোনোবাই কৈছা কি লছ হ'ব, লছ কেনেকৈ হ'ব বন্ধু, ন টকাত কিনি দহ টকাত বেচিছা, তুমি যদি ন টকাত কিনি দহ টকাত বেচা, এক টকা লাভ হ'ল নে লছ হ'ল, এক টকা লাভ হ'ল ন, উল্লু বনাই দিলে তোমাক, মানে উল্লু মানে দোকানীবোৰে উল্লু আমাক বনাই থাকে বাৰু, সিহঁতে উপায় নাই, সিহঁতেও বনাবই লাগিব, সিহঁতৰো পইচা নহ'লে পকেটৰ পৰা যাব ন, এতিয়া চা ন টকাত কিনি দহ টকাত বিক্ৰী কৰিছে, ন টকাত কিনি যদি দহ টকা বিক্ৰী কৰে, এক টকা লাভ হ'ল নে নাই, লছ কেনেকৈ হ'ব, কোনোবাই লছ লিখি আছা, প্ৰফিট হ'ব, চ' প্ৰফিট পাৰ্চেণ্ট ওলাই লোৱা, প্ৰফিট পাৰ্চেণ্ট কিমান হ'ল, ওৱান ডিভাইডেড বাই চি পি কিমান আছে, নাইন আছে, নাইন ইনটু হাণ্ড্ৰেড, আৰু সদায় মনত ৰাখিবা পাৰ্চেণ্টেজৰ ক্লাছত মই অলৰেডি কৈছোঁ, হাণ্ড্ৰেড বাই নাইন, হাণ্ড্ৰেড বাই নাইন হ'লে তোমালোকে চোৱা, ডিভাইড কৰি চোৱা, ন এক গুণ ন দহ হ'ল, ন এক গুণ ন দহ হ'ল, তাৰমানে বাকী কিমান থাকিল, এক থাকিল, আৰু তলত কি আছে, ন, চ' ইলেভেন ইনটু ওৱান বাই নাইন পাৰ্চেণ্ট, তোমালোকে এইটো লিখি লিখি আৰু হৰণ কৰিব নালাগে, মুখে মুখে ইয়াতেই কৰিবা, অ'কে, চ' ইলেভেন ইনটু ওৱান বাই নাইন পাৰ্চেণ্ট কি হ'ল, প্ৰফিট হ'ল, ন টকাত কিনি দহ টকাত বেচিলে আমাৰ প্ৰফিট হয়, লছ নহয়, ক্লিয়াৰ অৰ নট, বুজিছা, কাৰোবাৰ বুজিব দিগদাৰ হৈছে নেকি,
বৈদুর্য বৰা, বৈদুর্য নামটো ঠিকে প্ৰনাউন্স কৰিছিলোঁ নে? গোলাঘাটৰ পৰা, ভেৰি গুড, থেংক ইউ যোগজয়। যোগজয় নতুন চাগে, প্ৰফিট হ'ব জ্যোতিকা, য়েছ। শৰীফুলে, শৰীফুল এক্সাম আনচাৰ দিছা, এ এ দিছা, প্ৰিয়াংকা এ দিছা, পাৰ্চেণ্টেজটো, ফ্ৰেকশ্যন ভেলুজবোৰ মনত থাকিলে ইজি হয়, য়েছ। তুমি হিমাংশু, যিমানে প্ৰেক্টিচ কৰিবা সিমানেই মনত থাকে, ঠিক আছে? যিমানে প্ৰেক্টিচ কৰিবা, চ' প্ৰেক্টিচ বেছিকৈ কৰিবা, ভেলুজবোৰ মনত থাকিলে আৰু কম টাইমত হৈ যাব। এনেওতো কম টাইমৰে ট্ৰিক শিকাইছোঁ। অসমীয়াত আনিব, অসমীয়াত মই সদায় আনো ব্ৰইলাৰ বেপাৰী নাম যে থৈছা, আজি অলপমান মিষ্টেক হৈ গ'ল, তো আজিৰ কাৰণে মাফ কৰি দিবা আৰু, সদায়তো আনোৱে ন। ভৱেশ কি কৈছে, গেইনৰ লছ লিখা আছে, কোনটো আগৰ কুৱেশ্যনটো নেকি? আগৰ কুৱেশ্যনটোত গেইনৰ লছ লিখা আছে, এটা হ'ব নহয়, কুৱেশ্যনত এনেকেই দিব। তোমাক কুৱেশ্যনত আগৰ অংকটোত তোমাক কৈ দিছিলে যে লাভ হ'ব, এইটো কুৱেশ্যনত তোমাক কৈ দিয়া নাই, লাভ হ'বনে লছ হ'ব তুমি ওলাব লাগিব, ঠিক আছে? চ' তুমি ভাবিছা কি কুৱেশ্যনটোত হয় লছ হ'ব লাগিছিল, নহ'লে গেইন লিখিব লাগিছিল, নহয়, এনেকেই কুৱেশ্যন দিয়ে এক্সামত, মানে তুমি ওলাব লাগিব লাভ হৈছে নে লছ হৈছে। যদি লাভ হোৱা বুলি লিখিয়ে দিয়ে, ডাইৰেক্ট প্ৰফিট পাৰ্চেণ্ট ওলাই দিবা, কিন্তু তুমি যেতিয়া চাবা 9 টকাত কিনি 10 টকাত বেচা, এইটো তুমি নিজে চাব লাগিব যে এইটো লাভ হ'ব, লছ পাৰ্চেণ্ট ওলাব নালাগে, লাভৰ পাৰ্চেণ্ট ওলাব লাগিব। চ' সেইটো তুমি নিজেই ওলাব লাগিব, কুৱেশ্যনটো এনেকুৱাই হয়। সদায় ইমান ডাইৰেক্ট ডাইৰেক্ট কুৱেশ্যন পাবা নেকি? আচ্ছা, মোৰ ক্লাছ প্ৰথম কৰি আছা, ভাল লাগিছেনে? অ'কে, ঠিক আছে। হাঁ কৌশিক, এনেকুৱাই নাম থৈছে ব্ৰইলাৰ বেপাৰী। চ' আইটা নেক্সট, এ ফ্ৰুট ভেণ্ডাৰ চেলছ ইজ গুড এট কষ্ট প্ৰাইজ, বাট দে ইউজেজ এ ৱেইট অফ 900 গ্ৰাম ফৰ দ্য কেজি। তাৰমানে চোৱা, বদমাছ আছিলে বেপাৰীটোৱে, বেপাৰীটোৱে কি কৰিছে, 1 কেজিত কিমান হয়, 1000 গ্ৰাম হয়নে নহয়, 1 কেজিত কিমান হয়, 1000 গ্ৰাম হয়, কিন্তু বেপাৰীটোৱে বদমাছি কৰি কি কৈছে, দে ইউজেজ এ ৱেইট অফ 900 গ্ৰাম, 900 গ্ৰাম ইউজ কৰিছে ফৰ দ্য কেজি, 1 কেজিততো 1000 গ্ৰাম হয়, কিন্তু সিহঁতে বদমাছি কৰি মানুহক ঠগাই পেলাই 1000 গ্ৰামৰ জেগাত 900 গ্ৰাম দি আছে। তাৰমানে প্ৰতিটো কেজিত সিহঁতে মাৰি আছে বস্তু, দেখিছা, ৱেইটত সিহঁতে লছ কৰাই আছে মানুহক। তো 1000 গ্ৰাম পাব লাগিছিল, 900 গ্ৰামহে পাই আছে, ঠিক আছে? ৱেইট অফ ইজ গেইন পাৰ্চেণ্ট। এতিয়া বেপাৰীজনেতো মানুহক বুৰ্বক বনাই আছে, প্ৰতিটো কেজিত মাৰি আছে, 100 গ্ৰামকৈ মাৰি আছে, হয়নে? চ' এতিয়া কিমান তাৰ লাভ হ'ল, সি যে ইমান মাৰিলে তাৰ লাভ কিমান হ'ল কৰা, বেপাৰীটো বদমাছ আছিলে কৰা। এতিয়া প্ৰফিট বুলি কৈয়ে দিছে এইটো কুৱেশ্যনত, এইটো কুৱেশ্যনত তোমালোকক কৈছে যে প্ৰফিটেই হৈছে, কাৰণ সি যদি ইমানকৈ মাৰিয়ে আছে, 100 গ্ৰাম 100 গ্ৰামকৈ প্ৰতিটো কেজিত মাৰি আছে, তেতিয়াহ'লে তাৰ লাভ হ'ল, কিমান লাভ হ'ল, এইটো ডাইৰেক্ট লাভ ওলাব দিছে তোমালোকক, অ'কে? অঁ, ব্ৰইলাৰ বেপাৰীৰ নিচিনা ন, এই বেপাৰীটো বদমাছ। আমাৰ ব্ৰইলাৰ বেপাৰী বাৰু বদমাছ নহয়, ভালেই। আমাৰ ব্ৰইলাৰ বেপাৰীৰ নামটোৱে আজিলৈকে নাজানিলোঁ, তোমাৰ নামটো কোৱাচোন। নাম থৈছে আৰু বিচাৰি বিচাৰি, দেই, বাহ, ভাল মাথা লগাইছা নাম থওঁতে। আনচাৰ বি লিখিছা বহুতে ন, অ'কে, চাই লওঁ কোনটো কাৰেক্ট হয়। অঁ, আমাৰ টাইম আপে হৈ গ'ল, ঠিক আছে। ইউটিউবত লাইভ যোৱা নাছিলোঁ আজি, বহুত ভাল লাগিছে। মিচিং অ' এম ই অৱনৰী মিচিং, আচ্ছা, তোমাৰ যদি ভাল লাগিছে ডেইলি চাবা, আৰু এইটো মোৰ আজি ফাৰ্ষ্ট ক্লাছ নহয়, ফাৰ্ষ্ট ক্লাছত মই কনচেপ্ট বুজাইছোঁ, তো ফাৰ্ষ্টৰ পৰা চাবা, একেবাৰে পাৰ্চেণ্টেজৰ ক্লাছৰ পৰা চাবা, তেতিয়া বেছি ভালকৈ বুজি পাবা, অ'কে? চোৱা এতিয়া, এ ভেণ্ডাৰ চেল ইজ গুড, কৈ দিছোঁ বেপাৰীটো, আমাৰ বদমাছ বেপাৰীটোৱে কি কৰিছিলে, 1000 গ্ৰাম হ'ব লাগে, 1000 গ্ৰাম দিব লাগিছিলে মানুহক, কিন্তু সি কিমান দি আছে, 900 গ্ৰাম দি আছে, 900 গ্ৰাম দি আছে, দিব লাগিছিল 1000 গ্ৰাম, তো কিমান মাৰিলে দগাপাল্লাত, কিমান মাৰি আছে সি, 100 গ্ৰাম মাৰি আছে, ঠিক আছে? 100 গ্ৰাম সি লছ কৰাই আছে মানুহক, তাৰমানে প্ৰফিট কিমান খাই আছে সি, তো লছ কিমান কিমান হৈছে আমাৰ, 100 প্ৰফিট কিমান, ডিফাৰেঞ্চটো কিমান আছে 100 গ্ৰাম, আৰু আমাৰ দি আছে কিমান মানুহক, কষ্ট আমাৰ ক্ৰয় কিমান হ'ব, একচুৱেলি আমাৰ দি আছে 1000 হ'ব লাগিছিল, কিন্তু দি আছে কিমান মানুহক, 900 গ্ৰাম দি আছে, চ' ডিভাইডেড বাই 900 × 100, এইখিনি চল্ভ কৰা আনচাৰ আহি গ'ল, এইখিনি চল্ভ কৰি দিয়া আনচাৰ আহি গ'ল, 0 0 কাটা 100 বাই 9,
এটা অংকত মই অলপ আগতে কৈছিলোঁ, চ' এইবিলাক মনত ৰখা ট্ৰিক হয়। এই অংকটোত অলপ আগতে কৈছিলোঁ 100/9 হ'লে কিমান হয়, 11/1/9 হয়। আকৌ এবাৰ দেখাই দিছোঁ যাতে মূৰত সোমাই যায়। এতিয়া ইয়াতে কি আছে, ইয়াতেও 100/9 আছে, তো আনচাৰটো কিমান হ'ব, 11/1/9। তো তোমালোকৰ আল্টিমেটলি এইটো মনত থাকিলে যে যদি 100/9 আহে পৰীক্ষাত ফ্ৰেকশ্যনটো, ডিভাইড কৰি আৰু চাব নালাগে, ডিৰেক্ট লিখিবা 11/1/9%। ক্লিয়াৰ, বুজিছা? সো কারেক্ট আনসার ইজ 11/1/9। ভালকে ক্লিয়ার হয়েছে? আমার ব্রয়লার ব্যাপারী নাম লিখিলে নেকি, মই দেখুন দেখাই নাই, দিগন্ত। আচ্ছা, তো ইমান বেয়া নাম কিয় হয়েছে, ইমান ধুনিয়া নাম তোমার দিগন্ত, হয় নে? আজি পর দিগন্ত বলি মাতিম নে, ব্রয়লার ব্যাপারী সেপারী নামাতো, নামতো চেঞ্জ করে লবা। নেক্সট, ইফ এ ট্রেডার ইউজেস 900 গ্রাম ভেজ ইনস্টেড অফ 1 কেজি, এইটো বদমাছ বেপাৰী, এইটোৱে কি কৰিছে চোৱা, ইউ ইনষ্টেড অফ 1 কেজি, 1 কেজিৰ জেগাত সি 1000 গ্ৰামৰ জেগাত, 1 কেজি মানে কিমান, 1000 গ্ৰাম, 1000 গ্ৰামৰ জেগাত সিও 900 গ্ৰাম দি আছে, ইউ এইটো বদমাছ। এণ্ড চেলছ দ্য গুডছ এট এ প্ৰফিট অফ 10%, আৰু বস্তুবোৰ এইটো যে মাৰিছে, যে 100 গ্ৰাম যে মাৰিছে, তাৰপিছত সি 10% প্ৰফিটত বস্তুবোৰ বিক্ৰী কৰি আছে, 10% প্ৰফিট খাই আছে সি প্ৰতিটো বস্তুত, ঠিক আছে। দেন ৱাট পাৰ্চেণ্ট অফ দ্য প্ৰফিটৰ লছ হি গেট ইজ ট'টেল, তো ইয়াতে তোমাক সুধিছে, আমি জানোৱে প্ৰফিটে হৈছে, প্ৰফিট হৈছে নে লছ হৈছে এইটো তোমালোকে ওলাব লাগে, তো মই কৈ নিদিওঁ, আনচাৰটো কৰা ফটাফট। মলয়া বাইদেউৰ জোৱায়েক বা নাম থৈছে দেই, আজি ফাৰ্ষ্ট টাইম আহিছা মোৰ ক্লাছত, ভাল লাগিছে, ভিক্টৰ ছাৰৰ ক্লাছ ৰেগুলাৰ হওঁ। আচ্ছা, ভিক্টৰ ছাৰৰ ক্লাছত ৰেগুলাৰ আহা, মোৰ ক্লাছত ফাৰ্ষ্ট টাইম, কিয় এনেকুৱা নাই ইনচাফি, মোৰ ক্লাছতো আহিবা সদায়, ঠিক আছে, যদি ভাল লাগিছে। বি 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 আনচাৰ দিছা ন, থেংক ইউ যোগৰাজ, যোগজয়, ছৰি যোগজয়, তোমাৰ নামটো বহুত ধুনীয়া দেই, আনকমন নাম। টাইম মাৰ গৈ আছে, টাইম লিয়া আনচাৰ বি দিছে, বহুতে চাওঁ কোনটো কাৰেক্ট হ'ব, য়েছ, চ' কাৰেক্ট আনচাৰ ইজ বি, ৱাও, ভেৰি গুড, চ' ক্লেপ দিব লাগিব, মোবাইলটো থৈ লওঁ ৰ'বা, স্পেচিয়েল ক্লেপ, তোমালোকৰ কাৰণে ক্লেপ দি মোৰ খুব ভাল লাগে, কাৰণ তোমালোকে পাৰা মানে কি, মই ভাল শিকাইছোঁ তাৰমানে, সেইকাৰণেহে পাৰা হয়নে নহয়নে, আগতে কিছুমানে পাৰা, যদি পাৰা ভেৰি গুড, আৰু যোনে মোৰ ক্লাছ চাই পাৰিছা, তো মোৰ মনটো বহুত ভাল লাগিছে। চোৱা, এই ট্ৰেডাৰ ইউজেছ 900 গ্ৰাম ৱেট ইনষ্টেড অফ 1000 গ্ৰাম, তাৰমানে দিব লাগিছিল 1000 বদমাছটোৱে, কিন্তু দিয়ে কিমান, দিব লাগিছিল 1000, আৰু বদমাছটোৱে দিয়ে কিমান, 900 গ্ৰাম, ঠিক আছে, 900 গ্ৰাম দিয়ে। কিন্তু আকৌ এইটো কুৱেশ্যন, আগৰ কুৱেশ্যনটো এইখিনিতে সমাপ্ত কৰিছিলে, এইটো কুৱেশ্যনত আকৌ ইয়াতে ইনক্লুড কৰিছে কি, 10% প্ৰফিট সি খাই আছে, তো প্ৰফিটৰ পাৰ্চেণ্টটো একেবাৰে মেনশ্যন কৰি দিছে, 10%ে খাই আছে, তো 1000 গ্ৰামৰ যদি সি 10% প্ৰফিট লয়, 10% যদি প্ৰফিট লয়, তেতিয়া কি হ'ব, 1000ৰ লগত 10 প্ৰফিট হ'লে কি হয়, প্লাছ হয়, 1000ৰ লগত যদি 10 প্লাছ কৰা, কিমান হ'ল, কিমান হ'ল, 10% যদি 1000ৰ লগত যদি 10% প্ৰফিট হৈ আছে, তো কিমান হ'ল, 1100 হ'ল নে নহয়, 10% প্ৰফিট লৈ আছে সি 1000ত, তো 1100 হ'ল, 100 গ্ৰাম যোগ হৈ যাব, হয়নে? এতিয়া চোৱা, 900 গ্ৰাম মানুহে পাই আছে, আৰু প্ৰফিট কিমান, আমাৰ কিমান চেলিং প্ৰাইচ কিমান হৈ আছে, 1100 হৈ আছে ন, প্ৰফিট হোৱাৰ পিছত 1100 টকা, তো ডিফাৰেঞ্চ কিমান হ'ল, 9, 10, 11, 200 গ্ৰাম, 200 গ্ৰাম আমাৰ ডিফাৰেঞ্চ হ'ল, তাৰমানে কি, সি যদি 10% প্ৰফিটে হৈ আছে, তো আল্টিমেটলি কুৱেশ্যনটোত প্ৰফিট বুলি কৈয়ে দিছে, বেপাৰীটোৱে, বদমাছ বেপাৰীটোৱে লাভেই খাই আছে, তথাপি ইয়াতে দিছে প্ৰফিটৰ লছ, কাৰণ কিছুমান দে ইয়াতো কনফিউজ হৈ যায়, তো আমাক এক্সামিনাৰে এক্সামত কি কৰে জানা, যিমান পাৰে কনফিউজ কৰাব চাব, যাতে আমি কুৱেশ্যনটো কৰিব নোৱাৰোঁ, ঠিক আছে, তো তোমালোকে আমি সেইটোৰ ওপৰত যাব লাগিব যে আমি কুৱেশ্যনটো কৰিব পাৰিমেই, আপোনালোকে যিমানেই চেঞ্জ কৰি দিয়ক, যিমানেই যি কৰি দিয়ক, আমি বেচিক জানো, আমি শ্বৰ্ট ট্ৰিক জানো, আমাৰ নোৱাৰাৰ কোনো কথাই নাই ন। এতিয়া প্ৰফিট পাৰ্চেণ্ট ওলোৱা, প্ৰফিট পাৰ্চেণ্ট কিমান হ'ব আমাৰ, কিমান হৈছে, 200 গ্ৰাম ডিভাইডেড বাই তলত কিমান হ'ব, এতিয়া মোক কোনে ক'বা, এইটো তলত কিমান হ'ব, তলত কিমান হ'ব, তলত কি হ'ব, 1000 হ'ব, 900 হ'ব নে 1100 হ'ব, তলত কোনটো হ'ব মোক কোৱা। চেবাজী আমাৰ ৰেগুলাৰ ক্লাছ কৰে, ভেৰি গুড, আপোনাৰ ক্লাছ কৰি বহুত ভাল লাগিছে, থেংক ইউ পংকজ, তুমি ফাৰ্ষ্ট টাইম নেকি,
ओके তলত কিমান হ'ব 900 হ'ব কাৰণ মানুহক বুদ্ধ বনাই আছে 900 গ্ৰাম দিহে ঠিক আছে ইনটু 100 সো 00 কাটি গ'ল এটা 2 ডিভাইডেড বাই 9 কিমান হ'ব 9 দুগুণ 18 9 দুগুণ 18 দুই বাকি থাকিলে 2 বাই 9 সো 22 ইনটু 2 বাই 9% কৰেক্ট আনসার ইজ 22 ইনটু 2 বাই 9% ক্লিয়ার বুঝিছ ভালকে একদম ভালকে বুঝিছনে নাই কোৱা ওকে 909 ইমান লেট কি আনসার দিছা মোৰ হৈ গ'ল সলভ Well, moving to the next question. 7. A businessman promises to sell his goods at a purchase price but makes a 25% profit on it. Eto eta badmas businessman. He promised korisile manuhok je hi bostubur jimanot kinise himanote dibo. Kintu hetu kiba businessman hol neki. He jimanot purchase korise jodi himanote diye. সি মূৰ্খটো নহয় তাৰ লাভ কি হ'ব সেইকাৰণে সি কি কৰিছে মানুহক এনেই ক'লে মুখে দি আৰু যে মই যিমানত কিনিছিলোঁ সিমানতে দিম কিন্তু তথাপিও সি 25% প্ৰফিট খালে 25% লাভ পালে ঠিক আছে টেল আছ হাউ মাচ ৱেইট হি ৱেইটছ ইনষ্টেড অফ 1 কেজি এতিয়া আমাক আগৰ কুৱেশ্যনটোৰ উল্টা কুৱেশ্যন হয় এইটো আগতে আমাক কৈ দিছিলে যে 1000 গ্ৰামৰ জেগাত আমাক 900 গ্ৰাম দি আছে কিন্তু এইবাৰ আমাক কৈ দিছে সি প্ৰফিটটো কিমান খালে বদমাছটোৱে কৈ দিছে কিন্তু কিমান ৱেটত হি মাৰিছে কিমান ৱেটত হি মানুহক ঠগি আছে সেইটো আমি এবাৰ ওলাব লাগে এবাৰ আমি ৱেট ওলাব লাগিব অ'কে সো ইয়োৰ টাইম ষ্টাৰ্টছ নাও কৰা অ'কে পংকজ ৰেকৰ্ডেড চোৱা এপত আছা তুমি লাইভো চাবা সব চাবা আনসার দিছা ভেরি গুড যিসকলে দিয়া নাই টাইম এতিয়াও বাকি আছে আনসারটো দি লওয়া ফটাফট এপত সাবস্ক্রিপশন হলে কি লাভ হব অমিত তোমাৰ তুমি যদি ভাবিছা 100% পঢ়িম এক্সাম ক্লিয়ার কৰিব লাগিব তেতিয়াহলে এপত সাবস্ক্রিপশন ল'লে লাভ হব কাৰণ তোমালোকে আমি ইউটিউবত যে ক্লাস কৰাও সাউন্ড অফ আছে নেকি সাউন্ড অফ আছে ওই একো নহয় হৈ থাকিব দে ক্লাসটোতো কমপ্লিট কৰো ওকে চোৱা আমাৰ অলপমান কিবা প্ৰব্লেম হৈছিলে চোৱা আমিতে সুধিছা কি এপত ছাবস্ক্ৰিপশ্যন ল'লে লাভ হ'বনে অভিয়াছলি হ'ব আমি ইউটিউবত যে ক্লাছবোৰ কৰাওঁ ইউটিউবত আমাৰ 100% নিদিওঁ ইউটিউবত আমি অনলি 50% বা তাতকৈ কমহে কৰাওঁ আমি ইউটিউবত গোটেইখিনি বস্তু নিদিওঁ এপত আমি 100%ে দিওঁ যিমানখিনি চিলেবাছ আছে গোটেই কভাৰ হয় কনচেপ্ট নোট থাকে এম চি কিউজ থাকে তোমালোকৰ তাতে প্ৰেক্টিচ কুৱেশ্যনছ থাকে মক টেষ্ট ছল্ভ কৰিব পাৰা তাতে ঠিক আছে আৰু লাইভ ক্লাছেছো তাতে থাকে ৰেকৰ্ডিংছো থাকে তো তাতে অভাৰঅল চিলেবাছটো গোটেইখিনি বস্তু থাকে মেটেৰিয়েলছ তোমালোকৰ বেছি পাবা ইয়াতে আমি অকল অনলাইন ক্লাছেছ ইউটিউবত তোমালোকক খালি কুৱেশ্যনছখিনি দেখাওঁ কিন্তু 100% আমি কোনো টপিক কভাৰ 100% নকৰোঁ আৰু 100% কুৱেশ্যনছো নিদিওঁ চ' এপত ছাবস্ক্ৰিপশ্যন ল'লে তোমালোকে 100% বস্তুখিনি পাবা আৰু তাৰ লগতে তোমালোকৰ যদি ছিৰিয়াছলি এক্সামৰ কাৰণে প্ৰিপেৰেশ্যন কৰিব বিচাৰিছা তেতিয়াহ'লে তোমালোকে ছাবস্ক্ৰিপশ্যনটো বহুত ইম্পৰ্টেণ্ট হয় অ'কে চ' কাৰেক্ট আনচাৰ ইজ 800 চ' কি কৰিছা চোৱা বিজনেছমেনটো ইমান বদমাছ আছিলে চ' পাৰ্চেজ প্ৰাইজত দিম বুলি কয় মানুহক তেওঁ কি কৰিছে 25% প্ৰফিট লৈ আছে চ' মানুহক ঠগিলে ঠিক আছে চ' কেনেকৈ ঠগিলে কিমান ঠগিলে তোমালোকে বহুতেই কাৰেক্ট আনচাৰ দিছা 800 অ'কে তো এতিয়া চোৱা সো 25% আমাৰ কিমান আছে 25% আছে ন 25% আমি জানো যে ফ্ৰেকশ্যন যেতিয়া আমি ওলাই লওঁ মই অলৰেডি পাৰ্চেণ্টেজ ক্লাছত শিকাইছোঁ 25%ত আমাৰ কিমান আছে কিমান হয় ফ্ৰেকশ্যন 1/4 হয় যদি কেনেকৈ হয় নাজানা তেতিয়াহ'লে 25 ÷ 100 কৰিবা কেঞ্চেলেশ্যন কৰিবা 1/4 আহিব চ' এইবোৰ অলৰেডি মোৰ কনচেপ্টবোৰ শিকোৱা আছে 25%ত আমাৰ 1/4 ফ্ৰেকশ্যন হয় ঠিক আছে এতিয়া 1/4 যদি আমাৰ ফ্ৰেকশ্যন হয় তেতিয়াহ'লে আল্টিমেটলি চোৱা
প্ৰফিট আমাৰ 25 খাইছে সো প্ৰফিট হলে কি হয় আমাৰ প্লাছ হয় সো 4 প্লাছ 1 কিমান হল 5 হল তো 5 ৱাট আউট অফ কিমান 4 আউট অফ টোটালত 4 এ আছে আউট অফ 4 কিমান পাইছে 5 পাইছে এখিনি লাগে বুজিছানে নাই কমেন্টত কোৱা এখিনি লাগে বুজিছানে নাই কমেন্টত কোৱা বুজিছা ইয়েস এতিয়া সোৱা ইয়াতে 5 তার মানে 5 ৱাট কিমান পাইছে 4 পাইছে ঠিক আছে তার মানে টোটাল তো যেটা আমাৰ প্ৰফিট হল আমি প্লাস কৰো প্লাস কৰতে আমি কিমান পাইছো 5 পাইছো তো 5 গ্ৰাম 5 গ্ৰামত আউট অফ 4 আমি 5 গ্ৰাম ঠিক আছে সো 5 গ্ৰাম কমপ্লিট টোটাল টু 5 গ্ৰাম আৰু ইয়াতে টোটাল কিমান দিব লাগিছিল টোটাল কিমান দিম বুলি প্ৰমিছ কৰিছিল মানুহজনে টোটাল আমাক পুৰা কিনা দামতে দিব তার মানে কি 1000 গ্ৰাম দিম বুলি প্ৰমিছ কৰিছিল ন 1000 গ্ৰাম দিম বুলি প্ৰমিছ কৰিছিল তো পাছৰ লগত কিমান মাল্টিপ্লাই কৰিলে আমাৰ 1000 হ'ব 5 2 যা 10 দুখ মাল্টিপ্লাই কৰিলে আমাৰ 1000 হ'ব সো 5 ৰ লগত যদি দুখ মাল্টিপ্লাই কৰিলে 1000 হয় তেতিয়ালে 4 ৰ লগতো কিমান কৰিব লাগিব দুখহে কৰিব লাগিব সো কিমান হল 800 গ্ৰাম সো কিমান বস্তু কিমান ওয়েট অথি কিমান ওয়েট হেয়া কৰি আছে মানজনে 800 গ্ৰাম ওকে সো 1000 গ্ৰাম দিম বুলি কৈছিলে কিন্তু ডি আছে কিমান কিমান গ্ৰাম ডি আছে আলটিমেটলি মানুহক তো আলটিমেটলি মানুহক 800 গ্ৰামই দুখ গ্ৰামকে মাৰি আছে প্ৰতি কেজিত বুজিছা বুজিছানে নাই কোৱা এইখিনি প্ৰতি কেজিত 200 গ্ৰামকে মাৰি আছে কিমান বদমাছ হ'ব লাগিব কিন্তু প্ৰমিছটো ঠিকেই কৰিছে সো প্ৰমিছত বিশ্বাস নকৰিবা আজিকালিৰ মানুহৰ প্ৰমিছ একো কাম নাই প্ৰমিছত বিশ্বাস নকৰিবা ওকে ফাইন বুজিছানে নাই থামছ আপ কৰা বুজিছা যদি থামছ আপেই নাই দেখোন অকল হানিফে থামছ আপ কৰিছে ভেৰি গুড বাকীবোৰে থামছ আপ কৰা বুজিছা যদি ভাইলাৰ বেপাৰীৰ গাত লাগিছে নেকি অ'কে ক্লিয়াৰ বুজিছা কোনে বুজা নাই বিবেকে বুজা নাই বিবেক চেত্ৰী আজি তুমি ফাৰ্ষ্ট টাইম চাগে আগৰ ক্লাছবোৰ চাই ল'বা ধুনীয়াকৈ বুজি পাবা চ' ইয়াতে নুবুজিব লগা একো নাই আকৌ এবাৰ কৈ দিছোঁ 25% প্ৰফিট তো এই ট্ৰিকটো যদি নাজানা এই ট্ৰিকটো মই অলৰেডি কনচেপ্ট পাৰ্চেণ্টেজৰ কনচেপ্টত শিকাই থৈছোঁ মই এইটো ট্ৰিকে ইউজ কৰোঁ জেনেৰেলি ইজি হয় সো ফ্ৰেকশ্যনলৈকে কনভাৰ্ট কৰিছোঁ 1/4 হ'ল 25% প্ৰফিট তো প্লাছ হয় প্ৰফিট হ'লে 4+1 5 হ'ল ঠিক আছে তো 5ত আউট অফ 4ত 5 কেজি তো 5 কেজিত কিমানত 4 গ্ৰামত সো আলটিমেটলি আমাৰ টোটেলটো 5 কেজি প্লাছ কৰাৰ পিছত আৰু তেও কিমান কেজি দিব লাগে টোটেল ফুল কেজি ফুল আমাৰ কিলোগ্ৰাম ফুল কিলোগ্ৰামত কিমান আহে 1000 গ্ৰাম আহে তো 5ৰ লগত 200 পূৰণ কৰিলে 1000 পাওঁতে 4ৰ লগত 200 পূৰণ কৰিব লাগিব 800 গ্ৰাম তো প্ৰতি 1000ত 800 গ্ৰামকে মাৰি আছে ক্লিয়াৰ নেক্সট এ মিল্কমেন মিক্সড ৱাটাৰ এতিয়া গাখীৰৰ মানুহবোৰেও যোনে গাখীৰ বিক্ৰী কৰে সিহঁতেও কি কৰে গাখীৰৰ লগত পানীটো মিক্স কৰে এইটোতো নেচাৰেল কথা অকলতো গাখীৰ আজিকালিৰ দিনত আৰু ইমান আৰু অনেষ্ট মানুহ কোন আছে যোনে গাখীৰ দিম বুলি গাখীৰেই দিয়ে পাইছা নেকি তোমালোকে ঘৰত যে গাখীৰৰ বেপাৰীবোৰ আহে গাখীৰ যে কিনা সদায় ভাবিছা নেকি 100% গাখীৰ অকলতো পানী মিক্স কৰিলে ভালেই আজিকালিতো পানীৰ লগত কি মিক্স কৰে পাউডাৰো মিক্স কৰে কিবাকিবি ভেজাল সো পানী মিক্স কৰিবই লাগিব মিক্স দ্য ৱাটাৰ উইথ দ্য মিল্ক টু গেইন 25% বাই সেলিং 25% বাই সেলিং দ্য মিক্সচাৰ এট কষ্ট প্ৰাইজ ঠিক আছে দ্য ৰেচিঅ' অফ দ্য মিল্ক এণ্ড ৱাটাৰ ৱাটাৰ আৰু গাখীৰ কিমান পৰিমাণত হ'ব ওলাব লাগে ৰেচিঅ'টো ওলাব লাগে তো তোমালোকে এটা বস্তু বুজিছানে মই পাৰ্চেণ্টেজৰ পিছত প্ৰফিট এণ্ড লছ কৰাইছোঁ তাৰপিছত যেতিয়া ৰেচিঅ' কৰিবা ৰেচিঅ'ৰ মই অলৰেডি ক্লাছ দুটামান দিয়া আছে ইউটিউবত চাই ল'বা ইম্পৰ্টেণ্ট ট্ৰিক কিছুমান কৰাইছোঁ তো ৰেচিঅ'ৰ অংক ইয়াৰ পিছত যদি পঢ়া তেতিয়া তোমালোকৰ বেছি মগজুত সোমাই যাব কাৰণ প্ৰফিট এণ্ড লছ পাৰ্চেণ্টেজ ৰেচিঅ' ট্ৰিকবোৰ মই ছেইমেই ইউজ কৰোঁ ৰিলেটেড টপিক হয় সো ৰেচিঅ' ওলাব লাগে পানী আৰু গাখীৰৰ অ'কে কৰা টাইমাৰটো দি দিওঁ আজি মই বেপাৰীবিলাকৰ পিছতে পৰিছোঁ ন গেমিং বিকলোঁ আজি আমার ব্রয়লার ব্যাপারে গাত লাগি আছে এই কারণে লব 200 কেনেকে আহিল আমার 5ত মই তলত 1000 লিখিছো নে নাই ফুল আমার 1000 কিলোগ্রাম দিব লাগিছিল ন কিন্তু আমাক কমকে দি আছে কিমান কমকে দি আছে তো 5ৰ লগত যদি 5ৰ লগত কিমান পূৰণ কৰিলে 1000 পাম এক সেকেন্ড হা এক সেকেন্ড আচ্ছা আগতে টাইমারটো হৈ লওক তাৰপিছত বুজাই দি আছো ৰবা প্ৰিন্স কিয় ইমান দিন পিছত আহিছা পঢ়া শুনা বাদ দিলা নেকি তুমি 1:4 প্ৰিয়াংকাই লিখিছে অ'কে গুড গোয়িং
সুমিয়ে 1:5 লিখিছা, চাই লোৱা ভালকে। আচ্ছা, ভেরি গুড, কংগ্রেচুলেশনস মিসিং অবনতি অবনরি, কংগ্রেচুলেশনস, ভেরি গুড। এক্সাম ক্লিয়ার করে আসা ন, পার্টিবর কেতিয়া দিবা তোমালকে? এক্সামবর ক্লিয়ার করে আসা, মিঠাই সিঠাই লৈ আনিবা আমার কারণে, আমি ক্লাস করিয়ে থাকো, খাব নাপাও নহয়। এতিয়া চা, মই লাঞ্চে করব পোৱা নাই এতিয়ালৈকে, আফটার দ্য ক্লাসে লাঞ্চ করিম। তোমালকে তো একদম ফুল পেট ভাত সাত খাই, ঠিকছে, মাছে মাংস খাই পেলাই ক্লাস করে আসা নে? কোনোবাই লাঞ্চ নকৰা মানুহ আছা নেকি এতিয়ালৈকে? কারেক্ট আনসার ইজ 1:4। এ মিল্কম্যান মিক্স দ্য ওয়াটার উইথ দ্য মিল্ক টু গেইন 25% বাই সেলিং প্রাইস মিক্সচার অফ দ্য কস্ট প্রাইস, দ্য রেশিও অফ দ্য মিল্ক এন্ড ওয়াটার ইজ। বহুতে আনসার দিছা, ভেরি গুড। সো 25% একেবারে সহজ অঙ্ক, ফ্রেকশনত উলাই লওয়া হয়ে গেল আনসার। 25% 25%ের ফ্রেকশন কি মানেই মাত্র কইছো, 1/4, 1:4 আহিব, ঠিক আছে। আর ওয়াটার টু মিল্ক, ওয়াটার টু মিল্ক, আর ওয়াটার টু মিল্কের রেশিও উলাব দিছে, তার মানে ওয়াটার আর তলত কি হব, মিল্ক হব। সো ওয়াটার আর মিল্ক, ওয়াটার আর গাখির রেশিও উলা 1:4, এইটুয়ে তো আনসার, 1:4, বুঝিছা? এইটু তো একেবারে পানি কোয়েশন আছে, একুয়ে নাই। ফিনিশ, ওকে, পার্টি দিবা, ঠিক আছে। আচ্ছা, প্রিয়াঙ্কাইও লাঞ্চ করা নাই, প্রিয়াঙ্কাই মোর কারণে রখি আসা ন, আমি একেলগে লাঞ্চ করিম দিয়া। স্কুলৰ আহিছোঁ, ভাত বনাই আছোঁ। আচ্ছা, ভাত বনাই আছা, তুমিতো আৰু বেছি কষ্ট কৰা, এদি এক্সাম দিছ, অ'কে, ঠিক আছে। 1:5 নহ'ব সাইদিক মজুমদাৰ, 1:4 হ'ব বাবা। 25% ন, 25%ৰ ফ্ৰেকশ্যন কিমান, 1/4, 1:4 হৈছে কৰেক্ট আনচাৰ, 1:4 হ'ব, ফাইন। নেক্সট কুৱেশ্যন, কোয়েশ্চন নম্বর 9, দ্য গেইন 10% অন সেলিং দ্য ম্যাক্সিমাম, সরি, দ্য মিক্সচার অফ মিল্ক এন্ড ওয়াটার এট দ্য কস্ট প্রাইস অফ পিওর মিল্ক, দ্য কমিউনিটি, এটা ভুল লিখেছে, কমিউনিটি অফ ওয়াটার টু বি মিক্সড উইথ, ও সরি, কোয়ান্টিটি, সরি, কি লিখেছে, এটা কোয়ান্টিটি অফ ওয়াটার, এটা কোয়ান্টিটি হবে, দে দ্য কোয়ান্টিটি অফ ওয়াটার টু বি মিক্সড উইথ 50 kg অফ পিওর মিল্ক ইজ, ইয়াতে চোৱা কুৱেশ্যনটো অলপ চেঞ্জ কৰি দিছে, পেটাৰ্ণবোৰ তোমালোকে নটিচ কৰিছে নে, এভৰি কুৱেশ্যনত মই পেটাৰ্ণবোৰ চেঞ্জ কৰি কৰি দি আছোঁ। দ্য গেইন 10% অফ চেলিং প্ৰাইচ দ্য মিক্সচাৰ অফ মিল্ক এণ্ড ৱাটাৰ এট দ্য কষ্ট প্ৰাইচ অফ পিয়ৰ মিল্ক, 10%, ঠিক আছে, 10% দিয়া আছে, লাভ 10% হৈছে, গেইন 10%, অ'কে। দ্য কোৱাণ্টিটি অফ ৱাটাৰ টু বি মিক্সড উইথ 50 kg অফ পিয়ৰ মিল্ক, তো ইয়াতে কোৱাণ্টিটি দিয়া আছে, 50 kg কিমান পৰিমাণ মিক্স হৈছে দিয়া আছে, 50 kg, তোমালোকৰ চাৰিটা অপশ্যন দিয়া আছে, এক মিনিট টাইম দিছোঁ, কৰা। আনচাৰ কৈয়ে দিলা, 5 kg, বাহ, টাইমাৰ দিয়া দিব নাপাওঁতে আনচাৰ কোৱা আজিকালি, তোমালোকে আজিকালি বহুত মেথছ পাৰা হৈ গৈছা দেখোন। তুমি কলেজত পঢ়ি আছা তৃষ্ণা, অ'কে, কি পঢ়ি আছা? অপশ্যন বি লক কৰি দিয়া যায়, অ'কে আকাশ, অপশ্যন বি, অ'কে, অপশ্যন বি লক কৰি দিওঁ নে? কোর্সটোতো 12 পাছ বুলি তেনেকৈ নাথাকে, ফোর্থ গ্ৰেডৰ আৰু থাৰ্ড গ্ৰেডৰ একেলগে আমাৰ কোর্সটো থাকে, আমিত বেলেগ বেলেগকে নাথাকে। ইয়োগ জয় কি বুঝাই দিম, কোনটো বুঝাই দিম তোমাক, এইকেইটা কোয়েশ্চন ইজি আছিলে দেই, সহজ কোয়েশ্চন, দুটামান সহজ দিবই লাগিব। তুমি বেয়া মেথছত, মইতো বুঝাই আছোঁ, মেথছত ভাল হৈ যাবা, টেনশ্যন নল'বা, খালি ক্লাছ ৰেগুলাৰ কৰিবা, ছাবস্ক্ৰিপশ্যন কিনা, যদি আৰু ইম্প্ৰুভ কৰিব আছে পৰীক্ষা পাছ কৰিবা, ছাবস্ক্ৰিপশ্যন লোৱা, ঠিক আছে। আৰু APSC আমাৰ অফলাইন ক্লাছেছ ষ্টাৰ্ট হৈছে, তোমালোকে শ্বেয়াৰ কৰিবা কথাটো তোমালোকৰ ৰিলেটিভছক, ফ্ৰেণ্ডছক জনাবা, অনলাইন ক্লাছেছটো APSCৰ চলিয়ে আছে, আমাৰ APSCৰ অফলাইন ক্লাছেছ ষ্টাৰ্ট হৈছে, তোমালোকে টিচাৰ্ছৰ লগত বহি একেলগে পঢ়িব পাৰিবা। সো চোৱা, দ্য গেইন অফ 10% অফ চেলিং প্ৰাইচ অফ দ্য মিক্সচাৰ, 10% মানে কিমান, 1/10, ঠিক আছে, 1/10, সো 1/10 হ'লে আমাৰ কি দিছে, আমাৰ কোৱাণ্টিটি অফ দ্য ৱাটাৰ টু মিক্স 50 kg, তো 50 kg দি দিছে, 50 kg অফ পিয়ৰ মিল্ক, মিল্কটো কিমান আছে, 50 kg আছে, ঠিক আছে, মিল্ক আৰু ৱাটাৰৰ ৰেচিঅ' কিমান হ'ব,
মিল্ক ইজ টু ওয়াটার কিমান হব 10:1 হব হয় নে নহয় মিল্ক আর ওয়াটার 10:1 হব আমার এতিয়া সোয়া আমার মিল্ক কিমান 10 আছে আর কোয়েশ্চনত মিল্ক কিমান এড হইছে বলি কইছে 50 কেজি পিওর মিল্ক এড হইছে মানে আমার 10 আছে ইয়াতে 50 কেজি কইছে ঠিক আছে এটা 10 এর লগত কি পূরণ করিলে 50 পাবা 10 এর লগত কি মাল্টিপ্লাই করলে 50 পাবা 5 মাল্টিপ্লাই করলে 50 পাবা তেনেকে 1 এর লগত 5 মাল্টিপ্লাই করিব লাগিব ঠিক আছে 5 1 যা কিমান 5 সো আনসার কিমান হল 5 কেজি ক্লিয়ার একেবারে ইজি অঙ্ক ফাইন বুঝিছা সকলোৱে এতিয়া দ্য লাস্ট কুৱেশ্যন আমাৰ এতিয়া আৰু এটা লাষ্ট কুৱেশ্যন আছে আজি এইটো কুৱেশ্যন সমাপ্ত হ'লে ক্লাছটো সমাপ্ত কৰা কাৰেক্ট আনচাৰ ইজ 5 কেজি অ'কে ইফ আই উড হেভ পাৰ্চেছড 11 আৰ্টিকলছ ফৰ ৰুপিজ 10 এণ্ড এইটো পেটাৰ্ণ বেলেগ চেঞ্জ হৈছে দেই এণ্ড অল দ্য আৰ্টিকলছ এট দ্য ৰেট অফ 10 ফৰ ৰুপিজ 11 ফাৰ্ষ্টৰ লাইনটো চোৱা 11টা আৰ্টিকল আছিলে 10 টকাত কিনিছিলে সেকেণ্ড কি কৰিছে 10টা আৰ্টিকেল আছিলে 11 টকাত কিনিছে দ্য প্ৰফিট পাৰ্চেণ্ট উড হেভ বিন কিমান হ'ব ঠিক আছে চ' উল্টাই দিছে কথাটো চ' এইটো অলপ বুজা আৰু ভালকৈ কৰা লাষ্টৰ অংক টাইম অলপ বেছিকৈ দিছোঁ কৰা মনোজ ক্লাছ কৰি কেনেকুৱা লাগিছে ফাৰ্ষ্ট টাইম যদি মষ্ট ৱেলকাম টু স্কৰডেমি এণ্ড ৱেলকাম টু মাই ক্লাছ প্ৰিয়ংকাই আনচাৰ দিয়ে দিলে 21 আকাশেও আনচাৰ দিছে চেব আজি 10 পাইছা নেকি আনচাৰ ভালকৈ চোৱা আনচাৰটো টাইম গৈ আছে যোনে যোনে আনচাৰ দিছা ভেৰি গুড যোনে দিয়া নাই টাইম আছে কৰা ধুনীয়াকৈ হাই ভৱেশ ভালে আছা আজি ফাৰ্ষ্ট ক্লাছ শিবা তোমাৰ মোৰ লগত তো মষ্ট ৱেলকাম টু মাই ক্লাছ এণ্ড ৱেলকাম টু স্কৰডেমি ভাল তোমাৰ ভাল ভৱেশ 21 আনচাৰ লিখিছা বহুতে গুড গুড গোয়িং এভৰিৱান সো 14 সেকেন্ড টাইম আছে কৰা এক্সামত যেতিয়া এনেকৈ টাইমাৰ ইয়াতে লগাই দিছোঁ ন তোমালোকৰ এক্সাম ফিলিংছ আহিব সেইকাৰণে টাইমাৰ লগা ঘড়ীটোৱে টিক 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 কৰি থাকিব ন এক্সামত তেতিয়া অলপমান ভয় লাগে ন তো সেইটো নাৰ্ভাছনেছ যেতিয়া ক্লাছতো থাকিব এক্সামত আৰু ভয় নালাগে আৰু আমাৰ হাত আৰু ব্ৰেইন দুইটা ফাষ্ট চলিব ব্ৰেইন ফাষ্ট চলিলে হাত ফাষ্ট চলিব হয়নে চ' সদায় টাইমাৰ লগাই পেলাই কৰিলে সেইকাৰণে আমাৰ এপত মক টেষ্ট আছে য'ত তোমালোকক আমি টাইমো দিম টাইম লগাই পেলাই তোমালোকে চল্ভ কৰিব পাৰিবা চ' যোনে যোনে ছাবস্ক্ৰিপশ্যন ল'ব খোজা ল'ব পাৰা চোৱা কাৰেক্ট আনচাৰটো দেখাই লওঁ ফাৰ্ষ্ট 21 চ' ভেৰি গুড স্পেচিয়েল ক্লেপ টু এভৰি ওৱান যোনে যোনে কাৰেক্ট আনচাৰ দিছা অ'কে চোৱা এতিয়া কি কৈছে 11 আৰ্টিকলছ ফৰ ৰুপিজ 10 অ'কে তো ফাৰ্ষ্ট মই লিখি লওঁ ৰুপিজ 10 10 টকা 11টা আৰ্টিকেলত অ'কে আকৌ কি কৈছে নেক্সট 11 টকা 10টা আৰ্টিকেলত তো বস্তু কিমানটা আছে বস্তু 11টা আছে আৰু 10টা আছে তো আমি কি কৰিম বস্তুবোৰ সমান কৰি ল'ম তেতিয়া আমি কিমান টকা লাভ হৈছে ওলাই ল'ব পাৰিম তো বস্তুবোৰ যদি সমান কৰি ল'ব লাগে তেতিয়াহ'লে কেতিয়া সমান হ'ব যেতিয়া 11ৰ লগত 10 পূৰণ কৰিম আৰু যেতিয়া 10ৰ লগত 11 পূৰণ কৰিম তেতিয়া সমান হৈ গ'ল 10ৰ লগত 11 পূৰণ কৰিলে কিমান হ'ব আমাৰ ইয়াতে 110 হ'ব আৰু 11ৰ লগত 10 পূৰণ কৰিলে 110 হ'ব হয়নে তো বস্তুকেইটা সমান কৰি ল'লোঁ চ' এইফালে যদি মাল্টিপ্লাই কৰোঁ এইফালেওতো মাল্টিপ্লাই কৰিব লাগিব অকল এটা জেগাত কৰিলে নহ'ব এইফালে যদি কৰিছোঁ 11 এইফালে 11 কৰিব লাগিব হয়নে তো কিমান পালোঁ ইয়াতে 10 10 গুণ 100 আৰু ইয়াতে 11 11 গুণ 121 এতিয়া আমাৰ বস্তুকেইটাতো সমান হৈয়ে গ'ল এই দুটাটো সমানে হৈ গ'ল এতিয়া এই দুটাৰ ডিফাৰেঞ্চ ওলোৱা মানে প্ৰফিট কিমান হ'ব ডিফাৰেঞ্চ কিমান হ'ব ইয়াতে 21 চ' কাৰেক্ট আনচাৰ কিমান হ'ল 21% বুজিছা ইমান সহজ অতি সহজে আনচাৰ ওলাই গ'ল বুজি পাইছা বুজিছা অ'কে থাম্ছ আপ কৰা যদি বুজিছা এছ এছ চি জি ডি স্পেচিয়েল ক্লাছ ডিম প্ৰশান্ত এছ এছ চিৰ অকল জি ডি বুলি নহয় এছ এছ চি চি জি এল চি এইচ এছ এল জি ডি সকলোৰে জি ডি কনষ্টেবল সকলোৰে আমাৰ তোমাৰ ক্লাছ আহিব তোমালোকে টেনশ্যন নল'বা অ'কে ফাইন
সো থ্যাংক ইউ সো মাছ এভরিওয়ান ফৰ বিইং ইন দ্য ক্লাছ থ্যাংক ইউ সো মাছ ক্লাছ টু তোমালোকে যোনে যোনে চাইছা আশা কৰিছোঁ অলপমান ভালকৈ প্ৰেক্টিচ কৰিবা যদি ভালকৈ প্ৰিপাৰেশ্যন কৰা তেতিয়াহ'লে ৰিজাল্ট ভাল হ'ব প্ৰিপাৰেশ্যন বা আমি হাৰ্ডৱৰ্ক কৰি আছোঁ দুইফালৰ পৰা হ'ব লাগিব মোৰ ফালৰ পৰা কৰি আছোঁ তোমালোকৰ ফালৰ পৰা 100% দিবা তেতিয়া ছাকচেছ হ'ম আকৌ এবাৰ জনাইছোঁ যদি তোমালোকে ছাবস্ক্ৰিপশ্যন ল'ব খোজা যদি 100% পঢ়িব খোজা স্কৰ্ডেমিৰ লগত আৰু যদি এক্সাম ক্লিয়াৰৰ কাৰণে গোটেইখিনি মেটেৰিয়েলছ পাব লাগে বা গোটেইখিনি লাইভ ক্লাছেছ ৰেকৰ্ডিংছ সকলো যদি পাব খোজা তেতিয়াহ'লে স্কৰ্ডেমি এপটো ডাউনলোড কৰিবা আৰু ছাবস্ক্ৰিপশ্যন কিনিব পাৰা APDCLৰ ছাবস্ক্ৰিপশ্যন আছে DHSৰ ছাবস্ক্ৰিপশ্যন আছে সকলো এক্সামৰ কাৰণে আছে আৰু আমাৰ অফলাইন ক্লাছেছ অলৰেডি APSC ষ্টাৰ্ট হ'ব অলৰেডি আমাৰ চব ৰেডি হৈ গৈছে 1 নৱেম্বৰৰ পৰা ষ্টাৰ্ট হ'ব যোনে APSCৰ কাৰণে প্ৰিপাৰেশ্যন কৰিব খুজিছে বা কাৰোবাৰ যদি ৰিলেটিভছে কৰিব খুজিছে তোমালোকে জনাব পাৰা অনলাইন ক্লাছেছ অলৰেডি APSCৰ চলি আছে অফলাইনো এতিয়া টিচাৰৰ লগত ডাইৰেক্ট ইণ্টাৰেক্ট কৰিব পাৰিবা চ' অফলাইন ক্লাছৰ কাৰণে তোমালোকে যোগাযোগ কৰিব পাৰা স্কোৱাডেমিৰ সৈতে ঠিক আছে থেংক ইউ চ' মাছ আকৌ লগ পাম নেক্সট ক্লাছত বাই বাই এণ্ড টেক কেয়াৰ